নিজ পিতৃসহ চাৰি বৃদ্ধৰ কামনাৰ বলি এগৰাকী কিশোৰী। এইখন ৰাজ্যৰে এক জঘন্য ঘটনা। ঘটনা জানিলে আপোনাৰো ঘৃণা উপজিব। নিজ পিতৃ আৰু ককাকৰ লগতে আন তিনিজনে সংঘটিত কৰিলে নিৰ্লজ্জকাণ্ড। জামুগুৰি হাতত সংঘটিত হৈছে এক জঘন্য ঘটনা। পিতৃসহ চাৰি বৃদ্ধই এগৰাকী কিশোৰীৰ ওপৰত চলাই আহিছিল যৌন অতিশয্য। কুলাংগাৰ ককাক আৰু লম্পট পিতৃৰ কামনাৰ বলি হ'ল এগৰাকী কিশোৰী। এগৰাকী কিশোৰীক পাঁচটা নৰাধমে দীৰ্ঘদিন ধৰি চলাই আহিছিল যৌন অতিশয্য। আৰু সেই লম্পটকেইটা ক্ৰমে ছোৱালীজনীৰ পিতৃ নৰেন নাথ, ছোৱালীজনীৰ ককাক লোকেশ্বৰ নাথ আৰু লগতে তিলক নাথ, মহেন্দ্ৰ নাথ আৰু মহেশ্বৰ নাথ। 16 বছৰীয়া কিশোৰীগৰাকীৰ অভিযোগ মতে আটাইকেইটা লম্পটে বহুদিন ধৰি তাইৰ ওপৰত যৌন অতিশয্য চলাই আহিছিল। শেষত উপায়হীন হৈ কিশোৰীগৰাকীয়ে গাঁৱৰ মানুহক মাতি নি সমগ্ৰ ঘটনা অৱগত কৰে। বৰ্তমান আটাইকেইটা অভিযুক্ত ৰঙাঘৰৰ আলহী আৰু এই ঘটনা সংঘটিত হৈছে জামুগুৰি হাতৰ উজৰা চুকত। সভ্য সমাজক লজ্জানত কৰা এই ঘটনাই সমগ্ৰ জামুগুৰিতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। ঘটনা অনুসৰি ভুক্তভোগী যুৱতীগৰাকীৰ অভিযোগ মতে ককাক লোকেশ্বৰ নাথে বহু বছৰ ধৰি কিশোৰীগৰাকীৰ ওপৰত যৌন নিৰ্যাতন চলাই আহিছিল। লগতে কিশোৰীগৰাকীৰ পিতৃয়েও তাইৰ ওপৰত একেধৰণে নিকৃষ্ট কাম কৰি আহিছিল। ইয়াৰ উপৰিও ওচৰ চুবুৰীয়া বৃদ্ধ মহেশ্বৰ নাথেও যুৱতীগৰাকীক যৌন উৎপীড়ন চলাই আহিছিল। বাকী দুটা লম্পট বৃদ্ধয়ো একেধৰণে বহুদিন কিশোৰীগৰাকীৰ ওপৰত যৌন নিৰ্যাতন চলাই আহিছিল। সভ্য সমাজক লজ্জানত কৰা এই ঘটনাই জামুগুৰি হাতত এক ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ঘটনাটো আপোনাৰ নিজৰ ছোৱালীয়ে আপোনাৰ দেউতাক, ককাক আৰু তেওঁলোকৰ পৰিয়ালৰ তিনিজন মানুহৰ ওপৰত মানে এজাহাৰটো দিছে। এজাহাৰটো আপোনাৰ গাঁৱৰ ৰাইজে মিলি দিছে। ঘটনাটো মানে ছোৱালীজনীৰ মাক নাই, মাক নথকা, মাক মানে পুলিচে কোৱা মতে মাক ঢুকাইছে আৰু তেওঁলোকৰ ফেমিলিয়ে কোৱা মতে মাক সৰুতে পলাই গৈছে বুলি। তাৰপিছত ছোৱালীজনীক বোলে ককাকে যৌন নিৰ্যাতন কৰে। তাৰপিছত দেউতাকো এইবোৰ কথা গম পায়, দেউতাকো কেতিয়াবা বোলে কৰিবলৈ আহে। তাৰপিছত নিজৰ দেউতাক হয় তেওঁ কোৱা মতে আৰু তিনিজন মানুহ মানে টিভি চাবলৈ আহে, তেওঁলোকো বোলে বেয়া ইংগিত দিয়ে। তাৰপিছত আপোনাৰ তাই পৰিয়ালৰ কোনোবা জেঠাইকক ক'লে কথাটো যে এনেকুৱা এনেকুৱা ঘটনা হৈছে। জেঠাইকে ক'লে নিজৰে মানুহ, ককা হয় দেউতা হয় মিলি জুলি থাক আৰু এনেকুৱা ক'লে। তাৰপিছত তাই উপায়বিহীন হৈ কিনে গাঁৱৰ মানুহ, কোনোবা ল'ৰা কেইজনমানক আৰু সমাজৰ মানুহৰ আগত ক'লে কথাটো। এতিয়া গাঁৱৰ মানুহে মানে সমাজৰ মিটিং পাতিহে দেউতাকক মানে মানুহখিনিক ধৰি কিনে পুলিচক জনালে আৰু গতাই দিলে আৰু পুলিচক গতাই দিছে ন। ছোৱালীজনীৰ বয়স মাইনৰ নেকি? 16 বছৰ ছোৱালী। অঁ মাইনৰ মানে পক্সো এটা কি ধাৰাত গুচি ধাৰা আপোনাৰ পক্সো লাগিছে, পক্সো এক্টৰ আপোনাৰ চেকশ্যন 12 লাগিছে। হয়, কেইজন হ'ব? পাঁচজন হয়। এৰেষ্ট কৰিছে? পাঁচজনক এৰেষ্ট কৰিছে, কালি আপোনাৰ জেললৈ ফৰৱাৰ্ড কৰিছে। ফৰৱাৰ্ড কৰিছে, তেওঁলোকৰ নাম কেইটা? নৰেন নাথ এজন, লোকেশ্বৰ নাথ আৰু মহেন্দ্ৰ নাথ, মহেশ্বৰ নাথ আৰু এজন আছিলে, মই নামটো পাহৰিছিলোঁ। শুনিলেই ঘৃণাত নাক কোচাবলগীয়া হোৱা এই জঘন্য কাণ্ড সংঘটিত কৰা আটাইকেইটা লম্পটৰ দৃষ্টান্তমূলক শাস্তিৰ দাবী জনাইছে ৰাইজে। জামুগুৰি হাতৰ পৰা নৱজিত ভূঞাৰ ৰিপৰ্ট, এনিটাইম 24।